সভাত প্ৰৱেশ কৰে কিষ্কিন্ধাৰা জন আৰে সংগে আহে তাৰ ভ্ৰাতা সুগ্ৰীৱ ৰাজ্যইতো কৰয় শাসন আৰে পাপনাশ কৰাম বোলা সৰ্বজন আৰে পাপনাশ কৰাম বোলা দাদা জন্মলোভী দেব বীর্যে বান্দরের গর্ভত বানর রূপেরে আমি লোভিল জনম ব্রহ্মই প্রতিষ্ঠা করা কিষ্কিন্ধা রাজ্যত সুখ আৰু সন্তোষেৰে কৰিছো ৰাজত্ব কোনোদিন কৰা নাই কারো অপকার কাঢ়ি আনা নাই কারো অতুল সহ্য এই আমার অর্জিত নিজর কিন্তু কিয় ভাই দাদা দুরন্ত অসুর সকলে বারে বারে বিচারে কিয় মোৰ পরাজয় দাদা ভাই জ্যেষ্ঠ তুমি সুগ্রীব কনিষ্ঠ এই মাথো পরিচয় নহয় যথেষ্ট শক্তিমন্ত আমি দুয়ো ব্ৰহ্মাৰ বৰত তোমাৰ গলত শুভে ইন্দ্ৰদত্ত সেই মণিহাৰ মোৰো এই সূৰ্য দত্ত বৰ্তুচ্চমণিয়ে দিছে পৰিচয় দেৱতাৰ ৰংখ লভি কপি ৰূপ ধৰি খতৰু কমি কৰিছো বিজয় ক্ষমতাৰ লোভত পৰি হতর সকলে শক্তি প্রমাণৰ হেতু বারে বারে করে মুখ রণলৈ আহ্বান বহুজন হৈছে নিধন বহুজনে প্রাণ লৈ করে পলায়ন কি লাভ হয় সিহঁতৰ লাভ হেকো নুহে সিহঁতৰ লোপ পাই শকতি যেতিয়া কোনো জনে কৰে পলায়ন আৰু যিজনে নোৱাৰে পলাব প্ৰাণ লোৱা তুমি দাদা এতিয়া বসন্ত ঋতু প্ৰতি বসন্ততে আমি কোনো এক সুৰম্য স্থানত পাতিছিল প্ৰাণস্পৰ্শী আনন্দৰ মেলা দাদা ভাই এইবাৰো নহ'ব জানো সেই আয়োজন হব ভাই আজি এই হব তাৰ মধু আয়োজন অংগত আৰু হনু অভিৰাজ বসন্ত ঋতু পালনৰ হেতু কোনো এক সুৰম্য স্থানত
হব লাগে প্রাণস্পর্শী আনন্দ মেলা সেই হে আর বাবে কবিরাজ থাকক নিশ্চিন্তে হুম, মহা আয়োজন নেবে ফল সমাপন পুরাণ মাস খারাতে গয় সকালতি ৰৈ আছে কবিৰাজৰ চৰণ সেৱা দ্বাৰ বাৰু কোনে আজি কৰিব ৰক্ষণ বহুদিন হনুমানে ৰাজদৰ ৰাখি বহুতক কৰিছে বিজয় আজি মই ৰাজদৰ ৰাখি কিষ্কিন্ধাৰ ৰাখিম সন্মান তেনেহলে মুখ্য তোৰণত থাকিবি অংগত আজি দুৱাৰ ৰক্ষী হৈ হনুমানে দূৰত গোপনে থাকি অংগত কৰিবা সহায় ভাল কবিৰাজ তেন্তে ভাই সগ্ৰীৱ দাদা হনু আৰু অংগত কবিৰাজ আজিলৈ সভা ভংগ কৰা হওক ভাল ভাল কবিৰাজ কবিৰাজ